কংগ্ৰেছৰ পৰা আজি প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া এটা এটা অভিযোগ উত্থাপন কৰিছিল যে লকডাউনৰ জৰিয়তে অসমৰ মানুহক গৃহবন্দী কৰিব বিচৰা হৈছে। কি কব? নাই, এটা কথা আপুনি চাব যে আজি প্ৰায় তিনিমাহ হৈ গ'ল। এই তিনিমাহৰ যিটো আমাৰ যিধৰণে আমি কৰোণাৰ লগত ফাইট দি আহিছোঁ, প্ৰতিটো মুহূৰ্ত যদি আপুনি চায় যে চৰকাৰখনে যিখিনি ব্যৱস্থা কৰিছে, এইটো নহয় যে অকল অসমৰ ক্ষেত্ৰত, গোটেই পৃথিৱীত যিধৰণে সংক্ৰমিত হৈছে আজিৰ ডেটত, গোটেই ভাৰতবৰ্ষত প্ৰায় 500তকৈ বেছি যে এইৰোগৰ মৃত্যুমুখত পৰিছে, 16,000তকৈ বেছি ভাৰতৰ মৃত্যুমুখত পৰিছে। গতিকে এই যদি ব্যৱস্থা আজি অসম চৰকাৰে ব্যৱস্থা লোৱাৰ কাৰণে আজি কিছু এটা অসমৰ ৰাইজ অলপ হ'লেও সুস্থিৰ অৱস্থাত আছে। যিধৰণে গুৱাহাটীত সংক্ৰমিত হৈছে প্ৰতিদিনে শতাধিক, এই ব্যৱস্থা যদি নকৰিলেহেঁতেন তেনেহ'লে কিন্তু গুৱাহাটীবাসীৰ কাৰণে বা কোনো ধৰণৰ উপায় নাছিলে। আৰু আমি দেখা পাইছোঁ যে যিধৰণে বাঢ়িছে, বিস্তাৰ নাইকিয়া হৈ গৈছে, পেচেণ্ট ৰাখিবৰ কাৰণে জেগা নাইকিয়া হৈছে, আৰু ক'ৰবাত ক'ৰবাত এনেকুৱা হৈছে, আমি দেখা পাইছোঁ পাণ্ডুহেন জেগাত গণ সমাৱেশ হৈছে আকৌ লকডাউন দিবৰ কাৰণে, ৰাইজে অনুৰোধ কৰিছে আকৌ লকডাউন দিবৰ কাৰণে। গতিকে এনেকুৱা এটা অৱস্থাত এই যদি ব্যৱস্থা যদি চৰকাৰে নকৰে, আকৌ যদি সংক্ৰমিত হয়, বিৰোধী দলে আকৌ এটা কথাই ক'ব যে চৰকাৰে ব্যৱস্থা নোলোৱাৰ কাৰণে আজি আকৌ এই আমাৰ সংক্ৰমণ হৈছে, যদি মৃত্যু বেছি হয় তেতিয়াহ'লে আকৌ চৰকাৰকে দোষাৰোপ কৰিব। গতিকে আজিৰ ডেটত মই ভাবোঁ যিধৰণে ICMR-এ যিধৰণে আমাক গাইড কৰিছে, চৰকাৰখনে যদি ব্যৱস্থা কৰিছে, সেইধৰণে আমি যোৱাটো উচিত। ধন্যবাদ ৰূপজ্যোতি কৰ্মী। ৰূপক শৰ্মাই কৈছে এটা কথা যে যদিহে আকৌ লকডাউন নিদিয়াকৈ ক'ৰবাত মৃত্যুৰ সংখ্যা বাঢ়ি গ'লহেঁতেন, মৃত হোৱা লোকৰ সংখ্যা বাঢ়িলেহেঁতেন, তেতিয়া আকৌ বিৰোধীয়ে অৰ্থাৎ আপোনালোকে ক'ৰবাত চৰকাৰকেই জগৰীয়া কৰিলেহেঁতেন। মই আগতো কৈছিলোঁ, এতিয়াও কৈছোঁ আৰু কওঁ, মই ভৱিষ্যতেও চিঞৰি চিঞৰি কৈ থাকিম, WHOয়ে যেতিয়া 31 জানুৱাৰী দিনাখন পাব্লিক হেলথ এমাৰজেঞ্চি ঘোষণা কৰিছিল, তেতিয়াই বহু দেশে লকডাউন আৰম্ভ কৰি দিছিল। আৰু দ্বিতীয়টো যেতিয়া বৃহৎ ঘোষণা কৰিছিল যে 11 ফেব্ৰুৱাৰীত WHOয়ে কৈছিল ক'ভিড ইজ এ পেণ্ডেমিক, ক'ভিড ইজ এ পেণ্ডেমিক মহামাৰী, তেতিয়া 12, 13, 14, 15লৈকে বহু দেশে, অষ্ট্ৰেলিয়াৰ নিচিনা দেশে, নিউজিলেণ্ড নিচিনা দেশে লকডাউন আৰম্ভ কৰি দিছিল। আমি লকডাউনক আদৰণি জনাইছোঁ, লকডাউন আৰু হ'ব লাগে, কিন্তু লকডাউন আগতে কেলৈ নিদিলে? মাদাৰবিলাকৰ কিনা বেচাৰ কাৰণে নেকি, নে নামাষ্টাৰ ট্ৰেইন 24 তাৰিখে পতাৰ কাৰণে? আজি এই সংক্ৰমণটো যে ইয়াত আন্তঃৰাষ্ট্ৰীয় সীমা 15 ফেব্ৰুৱাৰী বা 20 ফেব্ৰুৱাৰী মানে কেলৈ আন্তঃৰাষ্ট্ৰীয় সীমা, আন্তঃৰাষ্ট্ৰীয় বিমান বন্ধ কেলৈ নকৰিলে? আমাক সেইটো প্ৰশ্নৰ উত্তৰ লাগে। কোনোবাই দিব পাৰিব নেকি? বিজন মহন্ত ডাঙৰীয়া, ৰূপক শৰ্মা ডাঙৰীয়া দিব পাৰিব নেকি? এতিয়া লকডাউন দিছে যে, যেতিয়া অলৰেডি প্ৰৱেশ কৰি দিলে ক'ভিড কৰোণা আমাৰ ভাৰতত প্ৰৱেশ কৰাৰ পিছত, এতিয়া আমি 30 নম্বৰত আমি আছিলোঁ আৰম্ভণি ধৰোঁতে, এতিয়া আমি পৃথিৱীৰ চতুৰ্থ স্থান কেলৈ পালোঁ? কেইদিনমানৰ পিছত আমি তৃতীয় স্থান হ'ম, ইমান মানুহ মৰিছে, ইয়াৰ জগৰীয়া কোন? নৰেন্দ্ৰ মোদী নেতাজন বিজেপি চৰকাৰ চলি থকা নাই জানো? তে চৰকাৰক আমি দুখাম নকৰে, কাক কৰিম? অলপ আগতে 3-4 মিনিট আগত বিজন মহাজন ডাঙৰীয়া এটা কথা কৈছে যে খাদ্য বস্তু যোগান দিবৰ খাদ্য বস্তু মজুত আছে। তেওঁ এইটো কথা কিয় নকয় যে খাদ্য বস্তু মজুত আছে? শাক পাচলিৰ দাম দুদিন আগতে শুক্ৰবাৰে স্বাস্থ্যমন্ত্ৰীয়ে ঘোষণা কৰিলে লকডাউন হ'ব, শনিবাৰ দেওবাৰ খোলা দিলে, শাক পাচলি গেলামালৰ দোকান খোলা ৰাখিছে বানান কিনিবলৈ। খাদ্য ফণীভূষণ চৌধুৰী খাদ্য মন্ত্ৰীয়ে জানিব পৰা নাছিল নেকি যে শাক পাচলিৰ দাম বঢ়াই দিব পাৰে? তেওঁ বেছি কিয় এডভান্স ইনফৰমেশ্যন দিয়া নাছিলে? তেওঁ কিয় কোৱা নাছিল যে খাদ্য বস্তু নাইবা শাক পাচলিৰ দাম নিয়ন্ত্ৰণ কৰিবলৈ বেছি কিয় অৰ্ডাৰ দিয়া নাছিলে? তামোল বেছি এইটো কিয় অৰ্ডাৰ দিয়া নাছিলে? অনুমান সহায় কৰিব নোৱাৰি, অনুমান কৰিব পাৰি,
নির্দেশনা দিয়া আছিল নে নাই, নিশ্চিতভাবে নির্দেশনা দিয়া।